আপোনাৰ অকমান বয়সো হৈছে হয় নাই এতিয়া আপোনাৰ কষ্ট পায় নেকি কেতিয়াবা কষ্ট পায় এই উহাটো অলপমান ঘূৰি আনবা টান হয় উহাটো উশাটো অলপমান ঘূৰি আনবা টান হৈছে এই ক্লাব খোঁজে এটা মোদাহি যে বুড়াটো এইটাই মরে বুড়া আপনার মানুষজন মানুষজন ঘরতে থাকে সব ইয়ে কাম করবা লাগা হয় ই ব্যাপার আইভা না জানে না বস্তু বেচপাই না জানে সি নমস্কাৰ প্ৰথমে সমূহ দৰ্শকক প্ৰাগ নিউজ ডিজিটেললৈ জনাইছোঁ স্বাগতম প্ৰিয় দৰ্শকসকল আজি আমি উপস্থিত আছোঁ এটা বিশেষ স্থানত ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্ট ৰবিৰ কেমেৰাত আপোনালোকে দেখা পাইছে এখন বজাৰ আৰু এই বজাৰখনক কেন্দ্ৰ কৰি মহানগৰীৰ এই বিশেষ স্থানটো অতিকৈ জনপ্ৰিয় হয় আজি আমি উপস্থিত আছোঁ বেলতলাস্থিত বেলতলা হাটত আজি আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকক দেখুৱাৰ প্ৰয়াস কৰিম এক অনন্য তথা ব্যতিক্ৰমী দৃশ্য হয় আমি দেখুৱাম নাৰী উদ্যমিতা প্ৰকৃততে কি যিকোন সময়ত নাৰীয়ে বাহিৰত ব্যৱসায় কৰিবলৈ অহাটো বা যিকোন সময়ত নাৰী এগৰাকীয়ে নিজেই নিজৰ ভৰিত থিয় হোৱাটো অসমত এতিয়াও প্ৰত্যাহ্বানমূলক তেনে সময়ত আমাৰ অসমীয়া নাৰীয়ে বজাৰত ব্যৱসায় কৰিবলৈ কেনেকৈ ওলাই আহিছে তাৰে কিছুমান দৃশ্য আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম লগতে তেওঁলোকৰ মনৰ কথা জনাৰ প্ৰয়াস কৰিম আচলতে তেওঁলোকৰো এখন সংসাৰ আছে তেওঁলোকৰো সন্তান আছে তেওঁলোকৰো বিভিন্ন ধৰণৰ কামৰ ব্যস্ততা আছে তথাপি তেওঁলোক ওলাই আহে পুৱাই বজাৰখনলৈ বুলি ওলাই আহে আৰু এই ব্যস্ততা গধূলাৰ পৰা আৰম্ভ হয় আৰু পৰম্পৰাগত সাজযোৰ পিন্ধি তেওঁলোক বজাৰখনলৈ ওলাই আহে নিৰ্দিষ্ট ঠাইকুৰাত বহেহি আৰু তেওঁলোকৰ লক্ষ্য আৰু উদ্দেশ্য এটাই থাকে যে কেনেকৈ আগৰবাৰৰ তুলনাত এইবাৰ বস্তু কেইপদমান বেছিকৈ বিক্ৰী কৰিব পাৰি কেনেকৈ আগৰবাৰৰ তুলনাত দুপইচা বেছিকৈ অৰ্জন কৰিব পাৰি প্ৰিয় দৰ্শকসকল বিশেষ কথা এই যে আজি 8 মাৰ্চ 8 মাৰ্চ মানে আন্তৰ্জাতিক নাৰী দিৱস আৰু নাৰী দিৱসৰ এই দিনটোত বিশেষভাৱে প্ৰাসংগিক হৈ উঠিছে বেলতলাৰ এই বজাৰখন আৰু বজাৰখনৰ সৈতে জড়িত মহিলাসকলৰ জীৱন সংগ্ৰামৰ কাহিনী কিতাপৰ পাততে সীমাবদ্ধ নাথাকি বাস্তৱ অৰ্থত নাৰীৰ স্বাধীনতা আৰু স্বাৱলম্বিতাৰ দৃষ্টান্ত দাঙি ধৰিছে এইসকল মহিলাই এওঁলোকৰ সংগ্ৰামী জীৱন অইন সহস্ৰ নাৰীৰ বাবে হ'ব পাৰে অনুপ্ৰেৰণাৰ উৎস চবেই কয় কমাব কাৰণে কোৱা মতে কৰি দিব এনেতো কমাবই আমিতো বেছি খোজোঁ তেওঁ কমাবই বিচাৰে তেখেতে তথাপি কিবা কমাই চমাই কিবা এটা দিয়া যায় আৰু তেতিয়া আপোনালোকৰ অসুবিধা হয় নাই অসুবিধা মানে আমিও মানে মিলাগেইতো ক'ব লাগিব লোকচানকৈ নকওঁ না আমি লোকচানকৈ নকওঁ আমি আমি চবেই মিলাগেহে আমাৰ প্ৰফিট হোৱাগেহে আমিও কওঁ প্ৰফিট যদি নহ'লে আমি নিদিওঁহে নকওঁহে আপুনি আপোনালোকে ইয়াত যিবোৰ বস্তু আনিছে যিবিলাক সামগ্ৰী আনিছে এইবোৰ ঘৰৰেই নে নাই গাঁৱৰ পৰা কিনি আনো অঁ গাঁৱৰ পৰা গাঁৱত খেতি কৰে সেইবিলাক গাঁৱৰে বুঢ়ীকেইজনী খেতি কৰিছে দিছে তাকে লৈ আহিছোঁ গাঁৱৰ পৰাই লৈ আহোঁ আপোনাৰ ঘৰ ক'ত সোণাপুৰ লালমাটি আপোনাৰ নাম অনলাইনত দেখিলেও এয়া দেখিলৈ দিছোঁ টিভিৰে বা পাগুৰি মাৰিকে যে অঁ ক'ত পালে আনিলি কইনাটো ক'ৰ পৰা লৈ আহিলি কোৱা ময়ে গৈছিলোঁ দেখোন দীপা কাঠাৰ আপোনাৰ ঘৰটো ক'ত বুলি ক'লে সোণাপুৰ লালমাটি জাগি চাই আপোনাৰ ল'ৰা ছোৱালী কিমান মোৰ 3 জন কি কৰি আছে মানে এইটো ডাঙৰ চলে এইটো অঁ আকৌ ল'ৰাটো এনেই খেতিয়ক বিয়া পাতিলে মানুহজনে কি কৰে সেইটো হেৰিয়ে এইয়ে বেপাৰে এই ক্লাবৰ ঘৰ যে এটা মোদাহি যে বুঢ়াটো এইটোৱে মৰে বুঢ়া আপুনি এই সেইটোৱে এই ক্লাবৰ ঘৰ এইখিনি থাকোঁ আৰু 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 এই চৰকাৰৰ যিবোৰ অৰুণোদয় আঁচনি চাঁচনি এইখিনি পাইছে নাই এয়া তেল চেল দিয়ে না হ'লে দেখোন আজি 2 বছৰে হ'ল পোৱাই নাই দেখোন নাই পোৱা আগতে পাইছিলোঁ তেল দিয়ে চাউল দিয়ে এয়া নিমখ চিমুখ দিয়ে না এইখিনি পোৱা নাই 2 বছৰে হ'ল পোৱাই নাই
বেলতলা বজাৰখনক কেন্দ্ৰ কৰি নিৰ্ভৰশীল হৈ পৰিছে অসমৰ গ্ৰাম্য অৰ্থনীতিৰ এটা দিশো। একেদৰে জনজাতীয় মহিলাসকলৰ অংশগ্ৰহণে এটা সম্প্ৰীতিৰ বাতাবৰণ সৃষ্টি কৰাটো সহায় কৰিছে আৰু তাৰেই পৃষ্ঠভূমি হৈ পৰিছে এই ঐতিহাসিক বেলতলা বজাৰখন। নিশ্চয়কৈ প্ৰতিগৰাকী নাৰীকেই প্ৰয়োজন এই উদ্যমিতাৰ। সজাগতা সৃষ্টিৰ বাবে, নাৰীৰ স্বাধিকাৰ আৰু মৰ্যাদা ৰক্ষাৰ বাবে এই সংগ্ৰাম নাৰীয়ে চলাই নিবই লাগিব। ভালে থাকক এওঁলোকৰ এই অম্লান হাঁহিবোৰ আৰু ভালে থাকক এওঁলোকৰ এই অনন্য যাত্ৰা। নিউজ এক্স ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।